বিশ্বয়ে তিজ ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এতিয়া পৰ্যটকৰ ভিৰ কিন্তু পৰিৱৰ্তনৰ লগে লগে কাজিৰঙাই উলৈছে দৃষ্টিনন্দনটো প্ৰকৃতিৰ চামলি হোৱাৰ মাজত বন্যপ্ৰাণী বিচৰণে দৃষ্টি ঘাইছে পৰ্যটকৰ বৰ্তমান কাজিৰঙা ঠগনাই বাঘ দৰ্শন হৈছে পৰ্যটকৰ এইবাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তভাগৰ আন এক মনোৰম দৃশ্য বন্দী হ'ল কেমেৰাত পৰ্যটকক পণবন্দী কৰি অসম গৌৰৱ এশিঙীয়াৰ যেন পথ অৱৰোধ বহু সময় ধৰি পৰ্যটকৰ দৃষ্টিৰ সন্মুখত পৰ্যটন পথত মুক্ত মনে বিচৰণ কৰা দেখা গ'ল এটা প্ৰকাণ্ড ঘৰৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই নান্দনিক দৃশ্য বন্দী হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই নান্দনিক দৃশ্যটো বন্দী হ'ল টুৰিষ্ট গাইড মনোজ বেলুৱাৰ কেমেৰাত বহু সময় নিচেই কাষৰে পৰা এই নান্দনিক দৃশ্য দেখি আপ্লুত হ'ল দেশ বিদেশৰ পৰা অহা বহু পৰ্যটক